এভরিওয়ান ওয়েলকাম অর ওয়েলকাম ব্যাক টু মাই চ্যানেল। যদি আজি আপনি প্রথমবার কারণে মোৰ ভিডিও চাইছে দেন ওয়েলকাম টু মাই চ্যানেল। আর যদি আপনার মোৰ রেগুলার ভিউয়ার হয় বা আগতে মোৰ ভিডিও চাইছে দেন ওয়েলকাম ব্যাক টু মাই চ্যানেল। মই কালিলৈ ঘৰত যাম, সেইকাৰণে আজি মোৰ এটা ভিডিওর লাস্ট কাম আছিলে, ডাবিংখিনি আছিলে, তাকে মই দিবৰ কাৰণে যাওঁ আৰু ভাবিলোঁ ব্লগটো লগালগ ষ্টাৰ্ট কৰোঁ। তাৰ আগতে আপোনালোকৰ ভূমিকম্পৰ সেইদিনা কি এক্সপিৰিয়েঞ্চ কওকচোন। মই কওঁ যে মোৰ সেইদিনা জাষ্ট শুই আছিলোঁ, কিমান বেছি ভয় খালোঁ, বাপৰে, আজিলৈকে লাইফত মানে পোৱা নাই এনেকুৱা। তো সকলো সজাগ সচেতন হৈ থাকক এতিয়াও, কাৰণ অহাৰ আৰু খুব সম্ভাৱনা আছে, 8 Richter স্কেলত এটা অহাৰ সম্ভাৱনা আছে, গতিকে আপোনালোক সাৱধান হৈ থাকক, সেয়াই ক'ম আৰু। বাকী তথা কৰোণাটো দেখিছে, কৰোণা মহামাৰীয়েতো আৰু ভয়াৱহ ৰূপ লৈছে, গতিকে তাৰ পৰা সাৱধান হৈ থাকক, উপায় নাই আৰু, এনেকুৱা পৰিস্থিতিৰ মাজত ভালকৈ থাকক, পজিটিভ হৈ থাকক, বেছি নিগেটিভিটি ফিল হ'বলৈ নিদিব, যিবোৰ আপোনাৰ মন ভাল লগা সেইবিলাক কাম কৰক। আৰু সেয়াই, ঘৰৰ বয়োজ্যেষ্ঠ যিসকল আছে তেওঁলোকক সাহস দিয়ক বা আপোনালোকেও সচেতন হৈ থাকক, সেইখিনিয়ে ক'ম। তো ভাবিলোঁ ব্লগটো লগালগ ষ্টাৰ্ট কৰি দিওঁ। আৰু এতিয়া বৰ্তমান মই ৰুমত আছোঁ, যিহেতু মই এতিয়া ছুটত যাম আৰু আহি পালে বহুত দেৰি হৈ যাব, ৰাতি হ'ব, আৰু আজি তাতে মা আৰু পাপাও আহি আছে, সেইকাৰণে ভাবিলোঁ বেগটো এতিয়া পেক কৰি থৈ যাওঁ। আৰু এতিয়া মই যাবলৈ ওলালোঁ, ফাইনেলি কেবত বহি ল'লোঁ, চব লগ আপোনালোকো মোৰ লগত। I couldn't read the signs. I don't know why I left you in this time. I must be blind. I guess I couldn't trust you. চ' গাইজ, আমাৰ ফাইনেলি ডাবিং কমপ্লিট হৈ গ'ল, আৰু এয়া হৈছে য়েল্ল' কালাৰত মিষ্টাৰ কংকন কলিতা, সি এডিট কৰি আছে আৰু ভিডিঅ' আৰু চানডে আপোনালোকে চাবলৈ পাব, নষ্ট ল'ৰা যিটো চেনেল হয় ইউটিউব চেনেলত চাবলৈ পাব। ষ্টৰিটো বিৰাটেই বেছি কমেডি হয়, আপোনালোকে চাই ভাল পাব। আৰু মোৰ লগত আছে এয়া সমীৰণ, তো সিও আহিছিলে, তো এনেকৈ আমি ডিছকাছ কৰি আছিলোঁ কিবা কিবি, বাট ক্লিপটোত ভইচেই নাহিলে, ইমান চাৰাউণ্ডিং নইজ আছিল, ফেন আছিল। গোটেইখিনি কাম কমপ্লিট হ'ল, এতিয়া আমি কিবা খানা অৰ্ডাৰ কৰিছোঁ খাবৰ কাৰণে, আৰু তেতিয়ালৈকে ভাবিলোঁ অলপ চাদৰ ওপৰত যাওঁ, অলপ ভিউটো এনজয় কৰোঁ, মানে ছানছেটৰ টাইম হৈছিল, সেইকাৰণে আহি গ'লোঁ। ইমান ধুনীয়া লোকেশ্যন এটাত আছোঁ এতিয়া, এইফালে ওলাই আছে, খুব ধুনীয়া লাগিছে, আৰু এইফালে আছে বিখ্যাত সমীৰণ নাথ। ক'ত তুমি কাপোৰৰ মাজত ওলাই আছো, কেনেকৈ দেখা পাইছে ৰে কাপোৰবিলাকৰ লগত, কিবা ক'ব নে আপুনি? কাইলে তাই ঘৰ যাব, আজি আহিলো আৰু লগ কৰিবলে, এইটো নচুবা কাৰণ থাকি অলপ আগতে তুমি মোক ইয়াতে ফটো তুলিব কৈছিলে এনেকৈ আজি কেনে, আৰু বহুত ভাল লাগিছে। অ' ইয়াতে কিয় ফটো নুতিলে ইহঁতে? অ' এফালৰ পৰা ভাল লাগিব, এফালে গ্ৰীণ, এফালে অৰেঞ্জ, চা না এফালৰ পৰা ভাল লাগিছে ভিউটো। আৰু মই কালিলৈ ঘৰ যামগৈ, সেইকাৰণে মনটো বহুত বেছি বেয়া লাগিছে, আৰু কিছুমান মানুহৰ টাইম নাই ষ্টিল আৰু লগ কৰিবৰ কাৰণে। আৰু অ'কে, গুড মৰ্ণিং এভৰিৱান, দিছ ইজ দ্য নেক্সট ডে। তো মই ৰেডি হৈ ল'লোঁ, একচুৱেলি মই যাওঁগৈ ঘৰলৈ। আৰু এটা কথা কওঁ যে কালি মা পাপা আহিলে, একচুৱেলি মই কালি ডাবিং দি মেলি আহোঁতে মোৰ কামখিনি কমপ্লিট কৰি মেলি আহোঁতে বহুত দেৰি হৈ গ'ল, 8 বাজি গ'ল, আৰু আহি পেকিং কৰা হওক বা কিবা খোৱা হওক বহুত টায়াৰ্ড আছিলোঁ, শুব মেলিব ল'লোঁ, সেইকাৰণে বহুত দেৰি হৈ গ'ল। আৰু সেয়াই এতিয়া ৰেডি হৈছোঁ যাবলৈ, আমি একদম মাজুলী যাবগৈ লাগিব আজি, সেইকাৰণে ৰাতিপুৱা ইয়াৰ পৰা যাব লগা হৈছে। তো কালি মাহঁত আহিছিলে দেখাবলৈ নহ'লে, কাৰণ জলদি জলদি আকৌ যাব হ'লেই ন, সেইকাৰণে আজি আমি আহিছিলোঁ, নিবলৈ আহিছিলে। আৰু সেয়া পাপা
আমি এটা আমি একচুয়ালি দেখুৱালো নহ'লে কাৰণ মানে মাহত কালি আহিছে আৰু আজি আমি যাওঁয়েই মানে সেইকাৰণে আৰু সব এতিয়া ৰেডি হ'লোঁ আৰু মই এইটোৱে নৰ্মেলি পিন্ধি লৈছোঁ কাৰণ ইমান গৰম তাতে লং জাৰ্ণি কৰিম এনেও ভাল কাপোৰ পিন্ধি লাভ নাই বৰবাদ হ'বই চ' এনেকৈ ৰেডি হৈ লৈছোঁ কিন্তু ভাবিলোঁ ব্লগটো লগালগ ষ্টাৰ্ট কৰোঁ আৰু আপোনালোককো দেখাই থাকিম চব ব্লগ ভূমিকম্পৰ ভয়তে ৰাতি মোৰ বেছি টোপনি নাহে মানে কিয় নাজানো ৰাতি টোপনি নাহে ভয় লাগি লাগি থাকে কিবা এটা আজিও এতিয়া কৈছে 8:30 মানত অহাৰ চান্সেছ আছে বাট জো হোগা দেখা যায়গা নাজানো আৰু ৰাতিপুৱাই কিবা হয় কিবা কিবি সব ওলোমাই ল'লোঁ আৰু চাই দিদি বাই বাই লাইট ফেন সব অফ কৰিব লাগিব ঘৰ কা চাবি তো বাই বাই। যিহেতু ক'ভিড ছিটুৱেশ্যন বাহিৰত খাব নোৱাৰি মায়ে সেইকাৰণে কিবা কিবি ঘৰৰ পৰা লৈ আহিছে সেয়া খাবলৈ ওলাইছোঁ আৰু চবেই আমি এটা পালোহি বোকাঠাত বম ভয় লাগিছে আৰু বতাহ খাই খাই আহিছোঁ আৰু টোপনিও লাগিছে কালি বহুত দেৰি কৰি শুইছিলে এতিয়া কিবা অশান্তি লাগিছে আৰু এতিয়া আমি খাব মানে বেলেগেও খাব নোৱাৰো হোটেলত সোমাই মেলি সেইকাৰণে আমি এতিয়া খাব লাগিছোঁ চিপ্ছ কিনিব ক'ত কিনিবি আমাৰ চম্পেজী আৰু মই খাদ্য মন্ত্ৰী যে কি ল'লো দেখা এই গাল দেখিছেনে আমাৰ মানে ব্ৰেকফাষ্ট লাঞ্চ চব এতিয়া এক উপায় হ'ব চিপ্ছ উপায় এইবিলাক ভণ্টিৰ ফেভৰেট জিং টিংবিলাক চব ডুপ্লিকেট বস্তু যিমান আছে চব যিমান ডুপ্লিকেট বস্তু আছে ন চব এৰে ফেভৰেট মানে মাছ নহয় মাছ বুলি এটা আছে সেইটো তাৰ ফেভৰেট জিং খাই ভাল পায় খাই ভাল পায় জিং এতিয়া আমি খাম ইয়াতে মানে ফ্ৰুটছ মাহঁতে কাটিব সেইকাৰণে আমাৰ ভিতৰত যোৱা এলাউড নাই এতিয়া ভিতৰত লেতেৰা হৈ যাব সেইকাৰণে বাহিৰত ৰখি আছে আমি আজি এনেকে বহি যাম আমি এনেকে বহি যাম নি মামা আজি
মই এনেকৈ বহি যাম আজি, ভাল লাগিব। খাম বাকলি গুচাই দিলে খাম, এইটো খুলি আছে, এইটো খুলি আছে। আমি ফাইনেলি কত পালিছো মা, মায়ে মেংগো মাস্কখন খুলি মায়ে এতিয়া ৱৰ্ল্ড কাপৰ মাস্ক লগাই লৈছে আৰু আমাৰ এনাৰ্জি লেভেল একদম কমি গৈছে ভণ্টি আৰু মোৰ, সেইকাৰণে খাইছোঁ ৱাৰ আছে। আৰু এতিয়া টাইম হৈছে 12:07, বহুতেই বেছি গৰম, আজি বহুত গৰম। আৰু মোৰ দেখিছেনে পিম্পলছ ওলালি, জাৰ্ণি কৰিব নোৱাৰো, পিম্পলছ ওলাই যায় মানে। এইখিনিতে ভণ্টি আৰু মোৰ এটা মাষ্টাৰ প্লেন আহি গ'ল মাথাত, সেইটো হৈছে যে আমাক এটা ডগী লাগে। একচুৱেলি আগতে এটা আছিলে, ৰিঅ' আছিলে তাৰ নাম, আৰু এটা ভাটৌ চৰাইও আছিলে, কিন্তু দুটাৰ কেইবাবছৰমান আগত ডেথ হ'ল, তেতিয়া মা আৰু পাপাৰ বহুত বেছি বেয়া লাগিলে, সেইকাৰণে একো পেট নাৰাখা হৈ থাকিলে। বাট আমাৰ মানে দৰকাৰ হৈ আছিলে ডগী, বহুতে বেছি ভাল পায় ভণ্টি আৰু মই, তো আৰু মই ভণ্টিক বাৰ্থডেত এটা গিফ্ট কৰা কথা আছিলেও, চ' তাই মোক আজি কথাটো ক'লে যে ডগী এটা লৈ যাওঁ নেকি, কিন্তু মই জানো মা পাপাই আউট নকৰে, বিকজ সেইটোৱে ইমানখিনি টাইম নাই চোৱা চিতা কৰিবৰ কাৰণে। তথাপিও ভণ্টি আৰু মই আহি গ'লোঁ যোৰহাটৰ নিউ বালিবাটত থকা এখন পেট শ্বপত, আৰু একজেক্ট মোৰ নামটো মনত নাই কি আছিলে, যদি মোৰ মনত থাকে মই স্ক্ৰীণত লিখি দিম। তাতে বেলেগ ধৰণৰ স্পীচ আছিলে, কিন্তু তাৰ ভিতৰত আমি জাৰ্মান স্পীচ লৈ ল'লোঁ। এইটো দেখিছেনে কিমান বেছি কিউট, আৰু তাৰ লগতে যিখিনি এচেঞ্চিয়েলছ ভেকচিনছ দিলোঁ, আৰু লগতে ফুড আৰু যিখিনি দৰকাৰী বস্তু সেইখিনি গোটেইখিনি আমি লৈ ল'লোঁ। আৰু এইটো চাওকচোন ইমান ধুনীয়া, ইমান গলোমলো, তাৰ মাত্ৰ 52 ডেইজহে হৈছে জন্ম হোৱা, বহুতেই বেছি কিউট। আৰু মা পাপাক আমি এতিয়াহে ক'ম, ভণ্টিয়ে মই মানে মাহঁত গাড়ীতে বহি আছিলে, মাহঁতক ফাঁকি দিছিলোঁ কিবা বস্তু কিনিব আছে বুলি, আহি এইটো ইয়াক লৈ গ'লোঁ গলোমলোটো। আৰু বহুতে কালি মোৰ ইনষ্টা ষ্টৰি চাই সুধি আছিলে কিমান ল'লে, একচুৱেলি ইয়াৰ প্ৰাইচটো 10,000 লৈছে, মানে গোটেই বস্তুখিনি মিলাই 10,000 লৈছে। মই আজিৰ পৰা ভিডিঅ'ত ওলাম, মোৰ নাম গুগলি। হাই গাইজ, হাই, মোৰ নাম গুগলি, মই জুপিবাৰ ভাইটি হয়। আজিৰ পৰা ময়ো আপোনালোকৰ লগত ভিডিঅ'ত ওলাম। আৰু ইয়াক যেতিয়া লৈ আহিলোঁ তেতিয়া মা পাপাহঁতে আমাক একোৱে নক'লে, কিনো ক'ব আৰু ইমান কিউট ঘুলুমুলো হয়, আৰু লৈয়ে আহিলোঁ, এতিয়াতো তাক থৈ যাব নোৱাৰে, আৰু এনেও মাহঁতে ভালে পায় বেছি, গতিকে এতিয়া মই জানো ইয়াৰ পাছত লাগিব এখন যুদ্ধ, ইয়াক ঘৰত ৰখা হয়নে গুৱাহাটীত নিয়া হয় সেইটোৰ লগতে লাগিব। চ' এতিয়া ইমান কিউট, চাওকচোন আপোনালোকে। I couldn't read the signs, I don't know why I left you in this time, I must be blind. Hamara shununya sho gaya hai, lekin mujhe to bhul gaya hai, please ka chali bhi hamare kokol mugot to khui ase etia moram laga kori, aru bhonti ki kore ase to naam bisare ase na, eta naam bisare mane Pinterest to lagane eta bori ase ki hota to hota etia kom bhabe na hai iman uttak ki hor মই দেখিব স্নোবলটোৰ নিচিনা চাবা মোক গুগলি বুলি মোক গুগলি বুলিও মাতে মোৰ বহুত নাম আছে আপোনালোকে পাছত লগ পাম, বাই।
আৰু এতিয়া আহিলোঁ আমি ক'ভিড টেষ্ট কৰাবৰ কাৰণে, যিহেতু গুৱাহাটীৰ পৰা আহিছোঁ আৰু মই ঘূৰি মেলি আছিলোঁ আৰু এইটো কম্পালচৰিয়ে হয় আজিকালি বাহিৰৰ পৰা আহিলে ক'ভিড টেষ্ট কৰোৱাটো। চ' এতিয়া লাইন কৰি আছোঁ, অলপ অলপ ভয়ো লাগিছে কিবা হয়। মোৰ টেষ্ট কৰালে, মই কৰি থাকোঁতে কোনেও ভিডিঅ' নকৰিলে, এতিয়া মাক কৰাই আছে আৰু ভণ্টি বেয়া ভয় খাই আছে, তাই সেয়া নাম ৰেজিষ্টাৰ কৰি আছে তাতে। তো তাইক টেষ্ট কৰাব, মই যেতিয়া টেষ্ট কৰিলোঁ ইমান একো মই ভাবিছিলোঁ কিবা বিষাইছেগৈ নাই, একো বিষেই নহয়, একো গমেই নাপায়। একচুৱেলি নাকেদি এডাল ভৰাই দিয়ে আৰু বেছি দুখেই নাপায়, বেছি মানে জাষ্ট যেতিয়া আমি হাঁচিয়াওঁ তেতিয়া যেনেকুৱা ফিল আহে তেনেকুৱাহে হয়, বেলেগ একোৱেই নাই। তো ভণ্টিৰ মুখখন দেখি গম পাইছে তাই ভয় খাই আছে, গমেই নাপায় একচুৱেলি টেষ্ট কৰালে আৰু এতিয়া ৰিপৰ্ট দিয়ালে ৰখিব লাগিব। আৰু মোৰ টেনশ্যনটো হৈছে কেনেবাকৈ যদি পজিটিভ ওলায় আমাৰ দেউতাকটো ঘৰৰ পৰা খেদাই দিব, তাকে ভাবি আছোঁ, প্ৰে কৰি আছোঁ। ফাইনেলি আমাৰ ক'ভিড টেষ্ট হৈ গ'ল এণ্ড উই আৰ নিগেটিভ, আমাৰ মাৰো হৈ গ'ল। একো ভয় নালাগে বাৰু, কাৰণ নাকেদিহে ভৰাইছে, সেইডাল ইমান হেৰি নহয় আৰু। তো আমি ক'ভিডৰ মানে টেষ্ট কৰালোঁ, আমি ক'ভিডৰ টেষ্ট কৰালোঁ আৰু আমাৰ সবৰে নিগেটিভ, আৰু ই বহুত হেপ্পি সেইকাৰণে ন, আই এম সো হেপ্পি। আৰু মোৰ মিনি আহিছে আৰু মোৰ ভোকো লাগিছে, মই একো খোৱা নাই, মোৰ ভোক লাগিছে, মই একো খোৱা নাই, মোৰ ভোক লাগিছে, মই একো খোৱা নাই, আৰু আই এম সো হেপ্পি। মই বহুত ঘূৰা পকা নাই, একচুৱেলি প্ৰিকশ্যন মানিয়ে কৰিছোঁ বাৰু, ষ্টিল অলপমান ভয় থাকে। ভোক লাগিছে, ভোক লাগিছে, ভোক লাগিছে আমাৰ মইনা, অ পৰিলে পৰিলে এডাল ৰছী লগাব লগা হ'ল, ইমান উৎপতীয়া ল'ৰাটো, এইডাল নেকামো উপায়, আৰু তাৰ খানাৰ কাৰণে কি কি আনিছো দেখাই আছো, কি নাজানো আৰু। এইটো খাবৰ কাৰণে দিছে, এইটো দুটা দুটা মিক্স কৰিব দিছে, আৰু আৰু দিছে এইটো এইটো তাক ভৰাই থৈছোঁ, ই কিন্তু তাত নোসোমায়, ই মানে ইমান উৎপতীয় কিয় তুমি শুনো বুলি পাউডাৰ সানি দিলোঁ ধুনু ধুনুকৈ, আৰু তাৰ কাৰণে এইটো পাউডাৰ দিছে, এইটো ফ্ৰেগ্ৰেন্সৰ খুব ধুনীয়া, অ মেকুৰীকো সানিব পাৰি এইটো। ইয়াৰ মই ক'ত বান্ধি থ'ব লগা হৈছে, খিৰিকি ইমান উৎপাত, তলততো সি নাথাকে, বিচনাৰ পৰা আনিলোঁ তাতো উৎপাত, একদম বহি এক ছেকেণ্ড বহি থাকিলে কেনেকৈ হ'ব, হা ইমান বহি থাকিলে কেনেকৈ হ'ব, উৎপতীয়াটো থাক কেনে উৎপাত ইয়াৰ। ঘৰ পালোহি, গা চা ধুলো, এতিয়া মানে শুই আছোঁ আৰু এইটো চাওঁ না কি কিউট শুই আছে মন লগা কৰি ন, তো ৰেষ্ট লওঁ, তাৰপিছত ভিডিঅ'টো কণ্টিনিউ কৰিম আৰু, অকণমান বহুত টায়াৰ্ড লাগিছে, তাৰপিছত অকণমান চাই থাকিব। ইয়াক চাওক, মই কিনি আনিলোঁ আৰু তেখেতে মোৰ বিচনাতে যাত্ৰাটো কৰিলে, চুচু কৰি দিলে, সেয়া কি কৰোঁ আৰু, শেষ আমি দুটা আজি। এইটোৱে মোৰ গোটেই বিচনা পতি কৰি চুচু কৰি বৰবাদ কৰিলে, এতিয়া চব তুলি মানে বেডশ্বীট আঁতৰাই ইয়াকেইটা পানী কাপোৰ পাৰি দিব লগা হৈছে, আৰু খেলিবৰ কাৰণে কিবা এটা দি বহাই থৈছোঁ, একদম কেঁচুৱা ডাঙৰ কৰা দি কৰিব লাগিব এটা চেচ। Bye.
থাকিব নিদিয়ে ডেনি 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 ইমান খচৰ কেনেকে থাকে এনেকুৱা পিটি অ'কে গাইজ বহুত হ'ল আজি দীঘলেই হৈ গ'ল ব্লগটো ইয়াতে এণ্ড কৰোঁ আৰু ই দেখিছে নহয় এইবিলাক কি কৰি আছে আমি ইয়াৰ লগত টাইম অলপ স্পেণ্ড কৰোঁ আৰু ব্লগটো এইখিনিতে এণ্ড কৰি দিওঁ যদি ভিডিঅ'টো চাই ভাল পালে ভিডিঅ'টো লাইক কৰিব শ্বেয়াৰ কৰিব লগতে চেনেলটো ছাবস্ক্ৰাইব কৰি বেল আইকনটো প্ৰেছ কৰিবলৈ নাপাহৰিব আৰু লগতে মোক ইনষ্টাগ্ৰামত ফ'ল' কৰিবলৈ নাপাহৰিব আৰু মোৰ ইনষ্টা আইডিটো হৈছে 2starprincess য'ত নেকি মই ছুপাৰ এক্টিভ থাকোঁ লাইফৰ লগতে ব্লগৰ আপডেটবিলাক দি থাকোঁ চ' আই উইল মিট ইউ গাইজ ছুপাৰ চুন ইন মাই নেক্সট ভিডিঅ' টিল দেন টেক কেয়াৰ এণ্ড বাই বাই লাভ ইউ অল Bye.